বহাচোন দেই, মা আৰু মই বাথৰুমৰ পৰা আহোঁগে। আমি সোনকালে আহিম, কিন্তু তই আমি নহালৈকে এইখিনিৰ পৰা উঠি কলৈকো নাযাবি। আকৌ আমি নাহো পৰ্যন্ত তই এইখিনিতে বহি থাকিবি। আপুনি একদম ঠিক কথা কৈছে, মোৰ মাজনী এনে সৰু হৈ থকা নাই এতিয়া, তাই ডাঙৰ হ'ল। সেইবাবে আপোনালোকে অকলে অকলে চৌলে বলে কৌশলে নি পেলাই ৰেলৱে ষ্টেচনত অকলে এৰি থৈ আহিব পৰা হ'ল। হ'ব নিৰ্মালী, আৰু অভিনয় কৰিব নালাগে। কিমান আৰু অভিনয় কৰা, মই বিয়াৰ প্ৰথম দিনাই দেখিছিলোঁ তুমি মোৰ ছোৱালীজনীক মুঠেই পচন্দ নকৰা। কিন্তু হ'লেও মই মনে মনে আছিলোঁ, মই জনা নাছিলোঁ তুমি এটা এনেকুৱা ঘৃণনীয় কাম কৰিবলৈও যে কুণ্ঠাবোধ নকৰিবা। চিহ, তোমাক মোৰ আজি পত্নী বুলি ক'বলৈ লাজ লাগিছে নিজৰে। তোমাক মই বিয়া কিয় কৰাইছিলোঁ? এইদৰে মোৰ ছোৱালীজনীক অত্যাচাৰ কৰিবলৈ নেকি? তোমাক মই বিয়া কৰাইছিলোঁ মোৰ ছোৱালীজনীক নিজৰ ছোৱালীৰ দলে তুলি তালি ডাঙৰ দীঘল কৰিবলৈ। তুমিওতো লগত এইজনী ছোৱালী লৈ আহিছা, তোমাৰ ছোৱালীজনীক কি মই মৰম নকৰোঁ নেকি? কিন্তু তুমি যে মোৰ ছোৱালীজনীক সমলো দেখিব নোৱাৰা। আৰু আপুনি আপুনি এজনী বুঢ়ী মানুহ হয়, নিজৰ ছোৱালীজনীক এনেকুৱা কুবুদ্ধি দিবলৈ অলপো লাজ নালাগিল নে আপোনাৰ? আপোনালোক দুয়োজনী এতিয়া এই মাত্ৰকে মোৰ ঘৰৰ পৰা ওলাই যাওক। এনেকুৱা সাপ মই গাখীৰ খুৱাই পুহি থাকিব নোৱাৰো আৰু। এবাৰ সাপে খালে পিছত কেঁচুলৈও হয়। মোৰ ছোৱালীজনীক আকৌ এবাৰ হেৰুৱাব নোৱাৰো মই। তোমাক মই ক্ষমা কৰিব নোৱাৰো, তুমি আমাৰ ঘৰৰ পৰা ওলাই যাব লাগিব। কোৱাৰ আগতে মাজনীক কেনেকৈ ঘূৰাই পালো শুনি যোৱা আকৌ। তোমালোকে আইচক্ৰীম খাম বুলি ছোৱালীজনীক নি ৰেলৱে ষ্টেচনত বহুৱালা, বহুৱাই বাথৰুমলৈ যাওঁ বুলি তাইক তাতে এৰি থৈ গুচি আহিলা। গধূলি হোৱা দেখি তাই কান্দি আছিলে, আৰু তাই কান্দি থকা দেখি ওচৰৰে মানুহ এজন আহি তাইক সুধিলত তাই সকলো কথা খুলি ক'লে। আৰু তাই যেনিবা মোৰ ফোন নম্বৰটো মুখস্থ আছিলে, সেইবাবে মানুহজনৰ দ্বাৰা মোলৈ ফোন কৰি সকলো কথা মোক খুলি ক'লে, আৰু মই তাইক ৰেলৱে ষ্টেচনৰ পৰা লৈ আহিলোঁগৈ। শুনিলা, যদি মাজনীৰ মোৰ ফোন নম্বৰটো মুখস্থ নাথাকিলে হয় তাইকতো মই চিৰ জীৱনৰ বাবে হেৰুৱাই দিলোহেঁতেন। নাই নাই নাই, আৰু ৰিস্ক ল'ব নোৱাৰো। যোৱা, তোমালোক এই মাত্ৰ মোৰ ঘৰৰ পৰা ওলাই যোৱা। দেউতাই ঠিক কথাই কৈছে, তোমালোকৰ দৰে মানুহ এইখন ঘৰত দৰকাৰ নাই। যোৱা, ওলাই যোৱা, মই আৰু বা অকলে ঠিক আছো, পাৰিম আমি দুজনী থাকিব। যোৱা তোমালোক, পাপৰ ফলত মই তোমাৰ গৰ্ভত জন্ম ল'লো ঠিক নাই। চি, আজি মোৰ নিজৰে ঘিণ লাগিছে তোমাৰ সন্তান বুলি ক'বলৈ। যোৱা, মোৰ চকুৰ আগৰ পৰা এতিয়া আঁতৰি যোৱা। মাজনী বা বাহিৰতে আছে, যোৱা ভিতৰলৈ লৈ আহাংগে। আৰু আপোনালোকক ভালদৰে কওঁতে এতিয়াই ঘৰৰ পৰা ওলাই যাওক, নহলে মই বেলেগ ব্যৱস্থা হাতত লবলৈ বাধ্য হ'ম।